চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান থ্ৰী অৱতৰণৰ দায়িত্বত থকা অসমৰ বৈজ্ঞানিক চয়ন দত্তই এটা সময়ত পিতৃলৈ ফোন কৰি কান্দি উঠিছিল আৰু সেই সময়ছোৱাত তেওঁ কৈছিল যে মই হাৰি গ'লো দেউতা। আৰু এনেদৰে কৈ ব্যক্তিজনে হুক হুকাই কান্দি উঠিছিল আৰু সেয়া আছিল চন্দ্ৰযান টুৰ বিফলতাৰ সময়ছোৱাৰ কথা। আৰু বৰ্তমান সময়ছোৱাত চন্দ্ৰযান ৩ গৈ চন্দ্ৰপৃষ্ঠৰ সফলতাৰে অৱতৰণ কৰিলে। ৰভাৰ প্ৰজ্ঞানে চন্দ্ৰপৃষ্ঠৰ ফটো সংগ্ৰহ কৰি সেই ফটো ইছৰোলৈ প্ৰেৰণ কৰিছে আৰু সেই মহাকাশ যানখনৰ নিয়ন্ত্ৰণত থকা অসমৰ দুই বৈজ্ঞানিক চয়ন দত্ত হৈছে লখিমপুৰৰ আৰু নিধি শৰ্মা হৈছে তিনিচুকীয়াৰ। তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ আছিল চয়ন দত্ত। লগতে জনাওঁ যে পঢ়ি থকাৰ সময়ছোৱাত চয়ন দত্তই পিতৃক বাচন বৰ্তন বিক্ৰী কৰাত সহায় কৰি দিছিল আৰু এই বিষয়ে চয়ন দত্তৰ পিতৃয়ে কি ক'লে এবাৰ শুনোৱা হওকচোন। ফোন কৰি কান্দিছিলে কান্দিছিলে ৰাতি 3:30 বজাত, মানে কি লঞ্চিঙৰ লাষ্ট টাইম মই জানো এতিয়া কমপ্লিট হ'ল। সেই সময়ত মোক ফোন কৰি কৈছিলে যে মই 3:00 এতিয়া চাওক দেউতাৰ ওচৰত যদি ল'ৰাই কাম দেই তেতিয়া দেউতাইনো কেনেকৈ সুস্থি হৈ থাকিব পাৰে। ময়ো কান্দি আছোঁ, মই কৈছিলোঁ সেই কথাটো মনত পৰি এতিয়াও মই আৱেগিক হৈ পৰোঁ। মই চন্দ্ৰযান ২ যেতিয়া মানে 3:30 বজাত ল'ৰাই যেতিয়া কৈছিলে যে দেউতা মই হাৰি গ'লোঁ, কান্দি 3:30 বজাত কৈছিলে, সেই স্থিতিটোৰ পৰা মোৰ পাহৰা নাই। এইটোও যে মই সদায় ভিতৰত আপোনাক মই প্ৰকাশ কৰিব নোৱাৰোঁ মোৰ ভিতৰৰ পৰিস্থিতিটো কেনেকুৱা। এইটো যে ইমানেই দেশবাসীৰ আশা, যিমানে ৰাইজৰ আশা, সেইটো পোৱাও পাৰিম। এইটো ওপৰলৈ বাহিৰে যে মানে কি আজি দুদিন আগত ৰাছিয়াটো ধ্বংস হৈ গ'ল একেটাই স্থিতিতে। ইয়াক যে ঈশ্বৰে বচাই নিব না নিয়ে সেইটোৱে মই অধীৰ আগ্ৰহেৰে বাট চাই আছোঁ। মোৰ যিটো ভুকভুকনিটো এতিয়াও কেতিয়াও নমৰে, এইটো মই যিমানটো যে আছে এই যন্ত্ৰণাটো মই আগলৈকে যাই থাকিব লাগিব যেন পাইছোঁ মোৰ।